এতিয়াৰে পৰা সুপাৰি সিন্ডিকেটৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব এই কথা জনাইছে কাছাৰৰ আৰক্ষী অধীক্ষক ৰামনদীপ কোৰে গুৱাহাটীৰ ক্ৰাইম ব্ৰাঞ্চে সুপাৰি সিন্ডিকেট সন্দৰ্ভত তলব কৰাৰ পিছতেই আজি শিলচৰত এক সংবাদ মেলযোগে এই কথা প্ৰকাশ কৰে আৰক্ষী অধীক্ষক গৰাকীয়ে উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে শিলচৰ আৰক্ষী অধীক্ষক গৰাকীয়ে সুৰাং সুপাৰি ইউৰিয়া সাৰৰ সুৰাং বেহা কয়লাৰ সুৰাং বেহাত জড়িতসকলৰ বিৰুদ্ধে কোনো তথ্য থাকিলে ৰাইজক আহ্বান জনাইছে জনাবলৈ আৰু অৱশেষত ৰামনদীপ কোৰে সংবাদ মেল পাতি এইখিনি কথা উল্লেখ কৰিছে যে এতিয়াৰে পৰা সুপাৰি সিন্ডিকেটৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব ক্ৰাইম ব্ৰাঞ্চে সুপাৰি সিন্ডিকেট সন্দৰ্ভত তলব কৰাৰ পিছতেই আজি শিলচৰত এক সংবাদ মেলযোগে এই কথা প্ৰকাশ কৰিছে আৰক্ষী অধীক্ষক গৰাকীয়ে Yogi Adityanathor Mononoyon Dakhil, Gorakhpurot Dakhil Hol Mononoyon, Gorakhpur Nagar Samastir BJP Prarthi Yogi, Yogi Adityanathok Sangha Dise Kendriya Mantri Amit Shah Aru Dharmendra Pradhane, 10 February Pra Uttar Pradeshot Nirbachan Ase, 7ta Porjayor Hobo Bidhan Sabhar Nirbachan, 10 Marchot Ghoshito Hobo Bidhan Sabha Nirbachanor Falafol, Aru Tar Majote Aji Yogi Adityanathe Mononoyon Dakhil Korile, Gorakhpurot Dakhil Korile Mononoyon, Gorakhpur Nagar Samastir BJP Prarthi Yogi Adityanath, Kendriya Mantriye Teo Sangha Diye 10 ফেব্ৰুৱাৰী পৰা উত্তৰ প্ৰদেশৰ নিৰ্বাচন আছে 7টা পৰ্যায়ত হ'ব বিধানসভাৰ নিৰ্বাচন 10 মাৰ্চত ঘোষিত হ'ব বিধানসভা নিৰ্বাচনৰ ফলাফল